দিন কেলে কিমান টাকা ফাইন ভরলি 1000 এতিয়া কত ধরলে ও দোকানত জলাই মাখন ভরে দিল কত মাইলে বলিছে দোকানে চেকিং আহিছে নেকি গুড মর্নিং আমার কাহিনীবোর সদায় বেলেগ হয়ে থাকে রব লাইফর আগতে কাহিনী পাতিবলগিয়া হয় বেয়া নাপাব হেৰি এই জাস্ট আমাৰ ভাইটি এটা আহিছে ভাইটিয়ে কৈছে কি মই 1000 টকা ফাইন ভৰিলোঁ বোলে মাস্ক নিপিন্ধাৰ কাৰণে বুলি সেই কথাকে লৈ আমি অলপ জাষ্ট আলোচনা কৰিলোঁ সুপ্ৰভাত বেয়া নাপাব লাইফৰ মাজত লাইফ অন ৰাখিয়ে সেনেকৈ খেলেং মেলেং ক'বলগীয়া হৈ গ'ল আৰু বেছি সময় হেৰি নকৰোঁ আমি আৰম্ভ কৰিয়ে গৈছোঁ সুপ্ৰভাত বাইদেউ সুপ্ৰভাত গুড মৰ্ণিং এযোৰ হৈছে পিয়'ৰ ডাইটছৰ প্ৰথমতে স্ক্ৰীনশ্বট লৈ ৰাখক আৰু 7002708933 এই নম্বৰত মেছেজ কৰিলে যোগাযোগ কৰিব পাৰিব মই হেৰি দিম ইয়াক ভাইটিক পঠিয়াম ইয়াক পঠিয়াম তাতে মই এতিয়া এইটো আৰম্ভ কৰিলোঁ যে লিখিবলৈ দিগদাৰ দেই কৈ দেচোন কাগজখন দৈ দে তাক দি দে কাগজখন গুড মৰ্ণিং বাইদেউ গুড মৰ্ণিং ৰ'ব এতিয়া মই মেইন লাইভ কৰা ঠাইলৈ আহিছোঁ অ' চৰি মই আজি বস্তু এটা দেখাবলৈ পাহৰিলোঁ মীৰাই জাপিছে খুব ধুনীয়াকৈ জাপিছে চাওক খুব সুন্দৰকৈ জাপিছে গোটেই এইবাৰ কাপোৰ শুকোৱা নাই এইযোৰ হৈছে খুব ধুনীয়াকৈ এইবোৰ গোটেই বড়ো ট্ৰেডিশ্যনেল আৰনা ৰেগি ৰেগাং বুলি যিটো কোৱা হয় ইমান খুবেই ইমানেই ধুনীয়াকৈ জাপিছে ৰিয়েলি মোৰ মানে আপোনাক আপোনালোকক নেদেখাই থাকিব নোৱাৰি সেইবাবে দেখালোঁ বেয়া নাপাব আমাৰ লেডিজ এমপ্লয় হ'লেও কাপোৰ খুব ধুনীয়াকৈ জাপে সকলোৰে এটা কনচেপ্ট ভুল থাকে যে মাইকী মানুহৰ দোকানত বোলে কাপোৰ ভালকৈ নাজাপে ধৰক মাইকী মানুহে জাপিব নাজানে বুলি এনেকৈ বুলি এটা কনচেপ্ট চবৰে থাকে কিন্তু আমাৰ ইয়াতো গোটেই ছোৱালীয়ে জাপে মাইকী মানুহে জাপে কিন্তু খুব ধুনীয়াকৈ জাপে চাওক আৰু এইযোৰ হৈছে আমাৰ কটনৰ গামোচা ইয়াৰ দাম হৈছে আপোনাৰ 250 কিন্তু ইয়াতে শ্বিপিং এক্সট্ৰা লাগিব কটনৰ খুব ডাঙৰ আহল বহল যিটো জেন্সে ব্যৱহাৰ কৰে সেইটো কটনৰ পিয়'ৰ কটনৰ গামোচা খুব আপোনালোকে ব্যৱহাৰ কৰি ভাল পাব আৰু ভালো যিসকলে লৈছে ভাল পাইছে 250 লগতে ইয়াৰ ভাগৰ শ্বিপিংটো আপোনালোকে এক্সট্ৰাকৈ দিব লাগিব আৰু ৰ'ব মই মেইন লাইভ কৰা ঠাইলৈ গৈয়ে আছোঁ চাওক এইবোৰ অৱস্থা চাওক দুৰৱস্থা চাওক খুব ধুনীয়া চাওক এতিয়া মই আহি আছোঁ মেইন জেগালৈ আৰু আহি পালোহি আহি আহি বাইদেউ বোৱা দুপট্টা আছে নেকি বনাই আছোঁ ঐ চচমাটো থাকি আহিলে যা আৰু এইযোৰ হৈছে পিয়'ৰ কটন নুনি আইচেলুট মীৰা থেংক ইউ প্লাৱনা বাইদেউ থেংক ইউ আৰু মীৰাৰ বিষয়ে জানিলেতো আপোনাৰ আৰু ভাল লাগিব তাই মুছলিম ছোৱালী হয় তথাপিও খুব ধুনীয়াকৈ আমাৰ লগত কাম কৰি আছে আৰু কাম কৰা খুবেই ধুনীয়া খুব মিহি ধুনীয়া চাফ চিকুণকৈ কাম কৰে ভাল লাগে আৰু এইযোৰ হৈছে খুব ধুনীয়া কটন নুনি ৰেডি টু ৱেৰ আছে এইযোৰ কাৰোবাৰ অৰ্ডাৰ আছিলে সেই কিন্তু আপোনালোকক দেখুৱাই দিছোঁ কাইণ্ডলি আপোনালোকে যদি দেখি পাইছে তেতিয়া আমাক জনাবগৈ আমিতো পূৰা গালি খোৱাত মানে খেলি মেলি কৰাৰ আমি নাম্বাৰ ওৱান হৈ গৈছোঁ আজিকালি সেইবাবে লাইক এণ্ড শ্বেয়াৰ কৰিলোঁ থেংক ইউ অঁ আমাৰো লাইক এণ্ড শ্বেয়াৰ কৰি দিয়ে আকৌ অঁ ইয়াৰ দাম হৈছে আপোনাৰ 2300 টকা লগতে চিলনিটো ফ্ৰী থাকিব পচন্দ হ'লে স্ক্ৰীনশ্বট লৈ ৰাখক আৰু এইযোৰ হৈছে খুব ধুনীয়া ইয়াৰ দাম হৈছে এইটো পাত হয় ন ইয়াৰ দাম হ'ব আপোনাৰ 12500 টকা এইযোৰ ৰেশমি আৰু আছাম পাত এইযোৰ ফটো মাৰিবি হা খুব ধুনীয়া কাপোৰযোৰ দেখুৱাই নাই ৰেশমি আৰু আছাম পাত খুবেই ধুনীয়া কাপোৰযোৰ চাগে আমি ফটো মাৰাই নাই আপলোড কৰাই নাই পাহৰি আছোঁ গুড মৰ্ণিং দেজি বাইদেউ ইয়াৰ দাম হৈছে 12500 টকা পচন্দ হ'লে স্ক্ৰীনশ্বট লৈ ৰাখক আৰু 7002708933 এই মেছেজত এই নম্বৰত মেছেজ কৰিলে আপোনালোকে পাব আৰু কেতিয়াবা আমাৰ অফাৰ থাকে সেইটো অফাৰত আপোনালোকে যিটো কাপোৰ লয় সেইটো অফাৰতে পাব পাছত কিন্তু কাইণ্ডলি সেইটো অফাৰৰ বিনিময়ে আপোনালোকে বেনিফিট ল'বলৈ নিবিচাৰিব কিছুমানে সেনেকৈ কৰি থাকে আপুনি বিশালত যাওক বোলে মই এইবাৰ বোলে হেৰি কমত অফাৰত পালোঁ আকৌ নেক্সট টাইম বোলে নহয় মানে দামত কিনিলোঁ মিলাব লাগিব সেনেকৈতোতো নহ'ব আপোনাৰ পৰা কাপোৰ দুযোৰ
লম লকডাউন খুলিলে নিজে গৈ ল'ম, আহিলে বহুত ভাল পাম। ডেইলি চুটিটো ডেইলি ইউজ গামোচা দেখাম বাইদেউ, মই দেখুৱাই নাই, গ্ৰুপতো দিয়াই নাই। এইযোৰ হৈছে কেঁচাপাতৰ চাদৰ আৰু এৰি মেখেলা, খুবেই ধুনীয়া। আৰু এইযোৰো ৰেডি টু ৱেৰ কৰি থোৱাই আছে। ইয়াৰ দাম হৈছে, ঐ দহিটো ওলাবলৈ দে আকৌ, ইয়াৰ দাম হৈছে আপোনাৰ 6000। ইয়াৰ দাম হৈছে, নটিফিকেশ্যন আজি আহিছে, থেংক ইউ বাইদেউ। ইয়াৰ দাম হৈছে আপোনাৰ 6000, ৰেডি টু ৱেৰ আছে। গুড মৰ্ণিং বা, আজি ফাৰ্ষ্ট মোৰ টাইমটো মিলিছে আপোনাৰ লগত এণ্ড লাইভ চাবলৈ পাইছোঁ, থেংক ইউ। আমিও আজি অলপ পলমকৈ আহিছোঁ। পলমকৈ মানে কি হয় আৰু, কেতিয়াবা ফটককৈ কোনোবাই গাঁৱৰ মানুহ আহি যায় বোলে কাপোৰ হেৰি কৰিবলৈ আহে, আকৌ সিহঁতৰ হিচাপ নিকাচটো মিলাবলৈ হৈ যায়, সেইকাৰণে মই একোৰে টাইমটো মানে মেইনটেইন কৰিবলৈ কাৰণে নোৱাৰা হৈ যায়, যিহেতু আমাৰ ইয়াত গোটেইকেইটা আমাৰ গাঁৱৰ মানুহৰ লগতে কাম কৰা হয় নহয়, সেইবাবে মানে অসুবিধা অলপ হৈ যায় আৰু। সিহঁতৰ যেতিয়া সুবিধা হয় সিহঁতে তেতিয়া আহে, কিন্তু সিহঁতকো আমি চাবলগীয়া হৈ যায়। গুড মৰ্ণিং, হেভ এ নাইচ ডে, থেংক ইউ বাইদেউ। এইযোৰ হৈছে পদ্মিনী কটনৰ, খুব হেভি ৱৰ্ক কৰা, 5100। এইবোৰো আজি অফাৰতে দিয়া হৈছে, 5100। পচন্দ হ'লে স্ক্ৰীনশ্বট লৈ ৰাখোঁ। আৰু আমাক জনাইছে যে DTDC-য়ে আপোনালোকৰ, এতিয়া ধৰক কিছুমানৰ অলপ টেনচন হৈ আছে, কিছুমান য'ত নেকি কমপ্লিটলি লকডাউন হৈছে সেইটো ঠাইৰ কাপোৰ যাবনে নাই বুলি, কিন্তু সেইটো ঠাইটোৰ কাপোৰ যাব, DTDC এভেইলেবল এনেকৈ বুলি কৈছে আমাক। সেইকাৰণে আমিও নিশ্চিন্ত হৈ আপোনালোকৰ অৰ্ডাৰবোৰ লৈ আছোঁ আৰু আপোনালোকেও নিশ্চিন্ত হৈ থাকক। বা 5 তাৰিখে অৰ্ডাৰ কৰা চাদৰখন 5 তাৰিখে ক'ত বা আছিলে, এতিয়া যিকোনো অৰ্ডাৰ থাকিলে আপোনালোকে কাইণ্ডলি 7007002708933 এইটো নম্বৰত আপোনালোকে হোৱাটছআপ কল কৰি দিব। হোৱাটছআপ কল কৰি দিলেও সিহঁতে লগে লগে চাই দিব। আৰু এইযোৰ হৈছে খুব ধুনীয়া, ইয়াৰ দামো হৈছে আপোনাৰ 5100 টকা, লগতে চিলনিটো ফ্ৰী নাপাব, চৰি। আৰু এইযোৰ হৈছে খুব ধুনীয়া, ইয়াৰ দাম হৈছে আপোনাৰ 3800, এছ কালাৰত। প্ৰতিমা গগৈ বাইদেউ, গুড মৰ্ণিং। ইয়াৰ দাম হৈছে 3800, লগতে ষ্টিচিংটো ফ্ৰী থাকিব, 3800, লগতে ষ্টিচিং ফ্ৰী থাকিব। পচন্দ হ'লে স্ক্ৰীনশ্বট লৈ ৰাখক। আৰু আপোনালোকে সকলোৱে জানে যে আপোনাৰ কেছ অন ডেলিভাৰী হ'লে 100 টকা এটা আপোনালোকে বেছিকৈ দিবলগীয়া হয় গুৱাহাটীটো। কিন্তু যোৱাকালি মোক এজন মতা মানুহ, বিশেষকৈ কোনোবা ৱাই মানে গিফ্ট লৈছে, কিন্তু মানে বহুত মানে হেৰি কৰি আছে, চব টৰ্চাৰ টাইপ কৰি আছে যে কাপোৰযোৰ লাইফত 42 ক'লোঁ কিয়, 43 ল'লে, অলৰেডি কোৱা থাকে যে আপোনালোকে কেছ অন ডেলিভাৰী ল'লে 100 টকা বেছিকৈ দিব লাগিব, আৰু যদি 100 টকা ছেভিংছ কৰিব বিচাৰে তেন্তে আপোনালোকে অনলাইন পে'মেণ্ট কৰিব লাগিব। কিয়, মই আগতো কৈ দিছোঁ যে আমাৰ তাত যিকেইটা ল'ৰা থাকে সিহঁতৰ খৰচা পাতি সেইটোৰে ওলায়, সেইকাৰণে আমি সেইটো বস্তুটো সিহঁতক এড কৰি দিছোঁ তাতে, যাতে আপোনালোকেও লয়। আৰু আপোনালোকৰ যিটো 100 টকা দিয়ে সেইটো আমি নলওঁ, সেই 100 টকা 1 টকা এটাও চাৰি অনা এটাও আমি নলওঁ, সেই 100 টকাটো যিটো আপোনালোকে দিয়ে সেইটো আমাৰ ডেলিভাৰী বয়ে তাত পায়। কাৰোবাৰ যদি ল'বলৈ ইচ্ছা নাথাকে নল'ব, অনলাইন পে'মেণ্ট কৰিব, কিন্তু কেছ অন ডেলিভাৰী লোৱাৰ পাছত 100 টকা বেছিকৈ লোৱাত, আমাৰ ডেলিভাৰী বয়ে লোৱাত মানে কিবা চিটিং টিটিং কিবা কিবি সেনেকুৱা টাইপ এটা মানে লিখিছে, মানে সেইকাৰণে মই সেইটো লৈ বেয়া পাইছোঁ। আপোনালোকে যদি ল'বলৈ আছে কেছ অন ডেলিভাৰী ল'ব, 100 টকা যদি দিব নোৱাৰে কিয় কেছ অন ডেলিভাৰী লয়, নল'ব তেতিয়া, নাৰায়ণপুৰৰ পৰা অৰ্ডাৰ কৰিছিলোঁ। আৰু এইযোৰ হৈছে পিয়'ৰ আছাম চিল্কৰ, কালি মই অকল চাদৰখনহে দেখুৱাইছিলোঁ আপোনালোকক। কালি অকল চাদৰখনহে দেখাইছিলোঁ, এতিয়া কমপ্লিট যোৰাটো দেখুৱাইছোঁ। ইয়াৰ কমপ্লিট যোৰাটো হৈ গৈছে, খুব ধুনীয়া য়েল্ল' কালাৰত, পিয়'ৰ আছাম চিল্ক। ইয়াৰ দাম হৈছে আপোনাৰ 16500 টকা, 16500 টকা। পচন্দ হ'লে স্ক্ৰীনশ্বট লৈ ৰাখক। আৰু 7002708933 এই নম্বৰত মেছেজ কৰিলে আপোনালোকে আমাক যোগাযোগ কৰিব পাৰিব। ইয়াৰ দাম হৈছে 16500 টকা। আৰু এইযোৰ কাপোৰৰ ডেফিনেশ্যনটো মই আপোনালোককো কৈছোঁ, যোৱাকালি কৈছোঁ যে এইযোৰ আমাৰ বাণীপুৰ ট্ৰেইন ষ্টেচন ডিব্ৰুগড়ৰ পৰা মই ডিজাইনটো লৈ বনোৱা হয়। এতিয়াতো চাগে ইমানকৈ লাইফত দেখুৱাইছোঁ, এইটো অলৰেডি কপি কৰি আকৌ কোনোবাই বনাবই আৰু, কিবা কিবি বনায়েই দিব। কি, অঁ চাদৰখন, চৰি, এইখন হৈছে গেৰ' ছিংগল চাদৰ। ঐ জুলি বাইদেউ, কৈ দিবি চাদৰ আহিছে বুলি, হেৰি বেংকৰ। আৰু এইযোৰ হৈছে খুব ধুনীয়া মেচিং ডিজাইনৰ ৰেচমি আৰু পাট মিক্স কাপোৰ এযোৰ, কিছুদিন পাছত ল'ম বাইদেউ, ল'ব, একো অসুবিধা নহয়। এইখন হৈছে টচৰ ছিংগল চাদৰ, মোক মনালি চাই দেখাবলৈ কৈ দিছে, মই ঘপককৈ পাহৰিয়ে থাকিছিলোঁ। ইয়াৰ দাম হৈছে আপোনাৰ 3200, লগতে দহিটো ফ্ৰী পাব, খুব ধুনীয়াকৈ হেভিকৈ বনাই দিয়া হৈছে, 3200। পচন্দ হ'লে স্ক্ৰীনশ্বট লৈ ৰাখক। আৰু 7002708933 এই নম্বৰত মেছেজ কৰিলে আপোনালোকে যোগাযোগ কৰিব পাৰিব।
এজোৰ পাটৰ কাপোৰ খুব ধুনীয়া লাগিছে, থেংক ইউ বাইদেউ। মই একো ডিজাইন আজিকালি বাহিৰত শ্ব' কৰিবলৈ মন নোযোৱা হৈ গৈছেগৈ আৰু। আমি বনাওঁ দুদিন পাছত আকৌ দেখিব, 15-20 দিন পাছত দেখিব বোলে এইটো বোলে কি কি বোলে মেচিনত বনাই ওলাই দিলে। গুড মৰ্ণিং মেম। আৰু এইযোৰ হৈছে পিয়'ৰ টচত, এইযোৰ কিন্তু মোক মোৰ ফেচবুক ফ্ৰেণ্ডৰ কাষ্টমাৰ বাইদেৱে দিছে ডিজাইনটো বনাবলৈ। এইযোৰো আপোনাৰ 60 ইয়াৰ্ছ বেক ডিজাইন আছিলে, তেতিয়া দিনতে বনোৱা ডিজাইন। মই এইযোৰ আকৌ বনাই দিছোঁ আৰু বহুত ভাল ৰেছপঞ্চ পাইছোঁ কাষ্টমাৰৰ পৰা, বা বৰ ধুনীয়া কাপোৰবোৰ। মই এইযোৰ অৰ্ডাৰ দিলোঁ কালি, থেংক ইউ। বা আহিলোঁ আপোনাৰ ধুনীয়া কাপোৰ চাবলৈ, থেংক ইউ। অ' চৰি, সেই বাইদেউৰ কাপোৰটো ফটো দেখাব লাগে। ইয়াৰ দাম হৈছে আপোনাৰ 7,500 টকা, লগতে দহি চিলনি সকলো ফ্ৰী পাব। 7,500 টকা লগতে দহি চিলনি সকলো ফ্ৰী পাব। আৰু এইযোৰ হৈছে মিচিং ডিজাইনত পপুৰ ডিজাইন আছে, পপুৰ মানে হৈছে পখিলা। ইয়াৰ দাম হৈছে আপোনাৰ কিমান হৈছে 4,800, অ' চৰি 4,800 বেছি, চৰি ইয়াৰ দাম হৈছে 5,400, ইয়াৰ দাম হৈছে 5,500। বাইদেউ এই মেছেজবোৰ ক'ৰবাতে গুচি যায় বাইদেউ, মিচিং মেখেলা চাদৰ চেক নথকা হ'বনে? 2,000 ভিতৰত নাই নহয়, মোৰ 2,000 ভিতৰত একোৱে কাপোৰ নাইকিয়া হৈ আছে। আৰু এইযোৰ হৈছে মিচিং পদ্মিনী, গ্ৰীণত খুব হেভিকৈ ধুনীয়াকৈ কাম কৰা হৈছে। ইয়াৰ দাম হৈছে আপোনাৰ 5,500, ইয়াৰ দাম হৈছে 5,500। পচন্দ হ'লে স্ক্ৰীনশ্বট লৈ ৰাখক, আৰু আমাৰ লাইফ চাই যদি ভাল পাইছে তেন্তে কাইণ্ডলি প্লিজ শ্বেয়াৰ কৰিবলৈ নাপাহৰিব। বাইদেউ পিয়ৰ নুনি ছিংগল চাদৰ, পিয়ৰ নুনি ছিংগল চাদৰ আছে বাইদেউ, নুনি কটন য়েল্ল' যোৰ, পদ্মিনী গ্ৰেজোৰ পালো ধুনীয়া, থেংক ইউ। আৰু এইযোৰ চাওক খুব ধুনীয়া, ইয়াৰ দাম হৈছে আপোনাৰ 5,500। ৰেডি টু ৱেৰ কৰা আছে, ৰেডি টু ৱেৰ মানে মেখেলাখন আপোনালোকক চিলাই দিব লাগিব, বাকী দহি লগাই থোৱা আছে। 5,500, পচন্দ হ'লে স্ক্ৰীনশ্বট লৈ ৰাখিব। 5,500, অঁ এইযোৰ ধুনীয়া কাপোৰ, ফটো মৰা নাই ন তহঁতে? হা, মৰা নাই এইযোৰ, এইযোৰ হৈছে খুব ধুনীয়া পিয়'ৰ টচৰ চিলভাৰ গুণা আৰু পিংকেৰে বুটা কৰা হৈছে। আপোনাৰ কাপোৰবোৰ মোক খুব ভাল লাগে, দোকানলৈ এদিন যাম পূৰবী বৰা বাইদেউ, সময় সুবিধা হ'লে মানে, কৰোণা গ'লে মানে আহিবগৈ, একো দিগদাৰ নাই। ইয়াৰ দাম হৈছে আপোনাৰ 7,300, ইয়াৰ দাম হৈছে 7,300। পচন্দলৈ স্ক্ৰীনশ্বট লৈ ৰাখক, আৰু 7002708933 এই নম্বৰত মেছেজ কৰিলে যোগাযোগ কৰিব পাৰিব। আৰু এইযোৰো হৈছে আপোনাৰ 7,300। সুজাতা সরকার বাইদেউ, বা আহিলো দেই আপোনাৰ ধুনীয়া কালেকশ্যন চাবলৈ। অফ হোৱাইটত নুনিযোৰাত মাল্টি কালাৰ সূতাৰ পাম নেকি? নাই নহয়, এম কে মিক্স টচ কি হয় বা, এম কে মিক্স টচ উকা মেখেলা, এম কেটো বা কি হ'ল মই নাজানো, কিমান চাদৰ এম কে মানে কি হয় বা এতিয়া মই নাজানো নহয়। এইযোৰ হৈছে খুব ধুনীয়া, এম কে মানে কি, অঁ কোনো নাজানে বোলে, ৰ'ব। এইযোৰ হৈছে পিয়'ৰ টচৰ, খুব কালাৰ কম্বিনেশ্যনটো ধুনীয়া আৰু কাপোৰযোৰ মৰম লগা। ইয়াৰ দাম হৈছে আপোনাৰ 7,200, লগতে চিলনিটো ফ্ৰী থাকিব। অঁ এইখন গেৰ চাদৰ, এইখন হৈছে গেৰ ছিংগল চাদৰ, ইয়াৰ দাম হৈছে 3,100 টকা, লগতে চিলনি ফ্ৰী থাকিব। ইয়াৰ দাম হৈছে 3,100 টকা, লগতে চিলনি ফ্ৰী থাকিব। আপোনাক ফোন কৰিব পাৰিমনে? কিয় নোৱাৰিব, ফোন কৰিব পাৰিব, কিন্তু গোটেই দিনটো ধৰক মোৰ ষ্টাফ যি অনিতা, তাই গোটেই দিনটো তাই চলায় ফোনটো, কিয় মোৰ আকৌ এইফালে গ্ৰুপত দিব লাগে, এইফালে ইটো ইটো অকণমান হিচাপ নিকাচ কৰি থাকিবলগীয়া হয় যে, সেইকাৰণে দিনৰ যিটো অৰ্ডাৰ কলবোৰ তাই উঠাই আছে, আমাৰ তিনিজন, সিহঁত তিনিটাই মিলি কিনি হেৰি কৰে, আৰু সন্ধিয়া 5টা বজাৰ পাছত মই সেইবোৰ গোটেই চাওঁ, মই ৰিচিভ কৰোঁগৈ। ইয়াৰ দাম হৈছে আপোনাৰ 3,100 টকা, লগতে দহিটো ফ্ৰী পাব। বাইদেউ ভালনে? ভালেই আছোঁ বাইদেউ। বাইদেউ মোৰ টচ কাপোৰযোৰ পালোঁ, থেংক ইউ ছ' মাছ, ৱেলকাম বাইদেউ। ডলি বৰ্মন বাইদেউ, মোৰ ডাই টচযোৰ পালোঁ খুব ধুনীয়া, 4 যোৰ কাপোৰেই পালোঁ খুব ধুনীয়া, একে আটাইকেইযোৰ, থেংক ইউ ডলি বৰ্মন গোস্বামী বাইদেউ। আৰু এইযোৰ হৈছে খুব ধুনীয়া পিয়'ৰ টচৰ, ইয়াৰ দাম হৈছে 7,300, লগতে আপোনালোকে দহি চিলনি থুপি সকলো ফ্ৰী পাব। মই এইযোৰ ল'লোঁ, বহুত ভাল লাগিছে বা, থেংক ইউ। 7,300, লগতে চিলনি ফ্ৰী পাব। মোৰ লগত যে যাতকৈ মতা মানুহৰ ৰাহিনী মিলে, একদম যেতিয়া হ'লেও কিবা এটা কাপোৰ লয় তেতিয়া লাগালাগি হয়, সেনেকুৱা হৈ গৈছে এতিয়া গুৱাহাটীটো সেনেকুৱাই হৈছে। চিটিং শব্দটো যেতিয়া ব্যৱহাৰ কৰে মোৰ সহ্য নহয়, মোৰ খং উঠে। চিটিং চিটিং আমিতো দিন ৰাতিপুৱাৰ পৰা, ৰাতিপুৱা 7টা বজাৰ পৰা সন্ধিয়ালৈকে আমি হাজিৰা কৰি খাওঁ। মিক্স টচৰ উকা মেখেলা চাদৰ, কাইণ্ডলি মোক মিক্স টচৰ কথা একেবাৰে নুসুধিব,
মোৰ দোকানত মিক্স টচ নাই, ভৱিষ্যতে নাথাকিব। আৰু আপোনাক যদি পিয়ৰ টচ লাগে তেতিয়াহে আপুনি সুধিব, মিক্স বুলি ক'লে আপুনি ডাইৰেক্ট ক'ব যে টচ মুগা মিক্স, কিন্তু এনেই সেইটো মিক্স বস্তুটো মোৰ লগত নাই, কাইণ্ডলি মোক নুসুধিব, এইবোৰ ভৱিষ্যতে মই নাৰাখোঁ, মই টচ আৰু মুগা মিক্স সেইটোহে ৰাখিম, সেইটো যদি আপুনি প্ৰয়োজন হয় তেতিয়া ক'ব পাৰিব। আৰু এইযোৰ হৈছে খুব ধুনীয়া, ইয়াৰ দাম হৈছে আপোনাৰ 3100 টকা, নুনি কটন গাড়ী দিয়া, লগতে চিলনিটো ফ্ৰী থাকিব, পচন্দ হ'লে স্ক্ৰীনশ্বট লৈ ৰাখ। আৰু এইযোৰো হৈছে নুনি কটন গাড়ী দিয়া, এইবোৰ আমাৰ সদায় এভাৰগ্ৰীণ ডিজাইন বুলি ক'লেও বেয়া নহয়, সদায় চলি থকা ভাল লাগি থকা ডিজাইন, তেওঁলোকক বেলেগৰ পৰা কাপোৰ ল'বলৈ ক'ব, থেংক ইউ। ইয়াৰ দাম হৈছে আপোনাৰ 3100, লগতে চিলনি ফ্ৰী। মইতো ইভেন চিটিং কৰাৰ কথা কালি এজনে লিখিলে, তাক মতা মানুহেই হয়, কিন্তু মই চিটিং কৰা কথালৈ মোৰ চিন্তা কৰিবলৈ সময় নহয়, মই কিছুমান মানুহক কাপোৰ দি কিনি মই পইচা খুজিবলৈ পাহৰি থাকোঁ, মোক নিজে যাচি কিনি পইচা দিয়েগৈ যে বা আপোনাৰ পইচাটো পাবলৈ আছে, আপুনি পইচা কিয় খোজা নাই, বিল দিয়ক বুলি কিছুমানে খুজিয়ে থাকে ওলটাই। আৰু এইযোৰ হৈছে খুব ধুনীয়া, ইয়াৰ দাম হৈছে আপোনাৰ পিয়'ৰ টচৰ, ইয়াৰ দামটো অলপ বেছি হ'ব কিন্তু, কিয়নো চিলভাৰত গেৰ ডিজাইন কৰা হৈছে, 7500 দুযোৰ মান ল'ম বাইদেউ, কেনেদৰে যোগাযোগ কৰিম শিৱসাগৰ আমগুৰিত। ইয়াৰ দাম হৈছে আপোনাৰ 7500 টকা, বাইদেউ আপুনি শিৱসাগৰত একো অসুবিধা নহয়, আপোনাৰ আপুনি হেৰি কৰি ল'ব পাৰিব, আপুনি এড্ৰেছ দি দিলে স্ক্ৰীনশ্বট লৈ আমাক ফটোকপি শ্বেয়াৰ কৰিব, আপোনালোকৰ হোম ডেলিভাৰী হৈ যাব। আৰু কোইনচিডেণ্ট যদি আপোনাৰ কেতিয়াবা পাৰ্চেল হেৰাই যায় বা কিবা হয় তেন্তে সেইটো আমাৰ ৰেছপঞ্চিবিলিটি হয়। আৰু এইযোৰ হৈছে খুব ধুনীয়া পিয়'ৰ টচৰ, মিচিং ট্ৰেডিশ্যনেল কংগাৰ আৰু লেবক ডিজাইনৰ, ইয়াৰ দাম হৈছে আপোনাৰ 14500 টকা। লিনু এইচ পুৰম ভালনে, জেচিন বা ভালেই, তোমাৰ ভালনে? ইয়াৰ দাম হৈছে 14500 টকা, পচন্দ হ'লে স্ক্ৰীনশ্বট লৈ ৰাখক, চৰি 14000 টকাতে দিয়া হ'ব, লগতে চিলনিটো থাকিব, পচন্দ হ'লে স্ক্ৰীনশ্বট লৈ ৰাখক। আৰু এইযোৰ হৈছে পিয়'ৰ টচৰ, এইযোৰ অলৰেডি কোনোবাই অৰ্ডাৰ কৰিছিলে কিন্তু ইয়াতে আনি দিলে সিহঁতে উপায় নাই হ'ব বাৰু। ইয়াৰ দাম হৈছে আপোনাৰ 7300 মেম, আই ৱান্ট টু ভিজিট ইয়'ৰ শ্বপ, মষ্ট ৱেলকাম, যেতিয়া হ'লেও সুবিধা পালে আহিব, আৰু যেতিয়া হ'লেও আপোনালোকে আহিলে আমাক এষাৰ দুষাৰ কথা শিকাই থৈ যাব, যিহেতু আমাৰ ইয়াত সকলো মহিলাই, কেতিয়াবা আমাৰ ভুলো হৈ যায়, খেলিমেলিও হৈ যায়, সেইটো আপোনালোকে আমাক যেতিয়া হ'লেও আহিলে যে গাইড কৰে, ইনষ্ট্ৰাক্ট কৰে, ইনষ্ট্ৰাকশ্যন দিয়ে, সেইটোহে মই বেছিকৈ আশা কৰোঁ। বহুত ধুনীয়া লাগিছে, থেংক ইউ। আৰু এইযোৰ হৈছে পিয়'ৰ টচৰ 7300, দেচোন চা, অ' চাদৰখন, এই মনালিছা মোক চাদৰখন সঁচাকৈ দেখাবলৈ দি থাকে, মই পাহৰি থাকোঁ ন, এইযোৰ হৈছে পিয়'ৰ টচৰ, ইয়াৰ দাম হৈছে আপোনাৰ 3100 টকা। এইযোৰ কিন্তু টচৰ চাদৰটো আৰু মেখেলাটো মিলিছে, কিন্তু মেখেলাটো বেলেগ যোৰাৰ হয় বাৰু, চল্ড আউট হৈ গ'ল, 3100 টকা, লগতে চিলনি ফ্ৰী থাকিব, পচন্দ হ'লে স্ক্ৰীনশ্বট লৈ ৰাখক। আৰু এইযোৰ হৈছে খুব ধুনীয়া নুনি কটন, ইয়াৰ দাম হৈছে 3800 টকা, লগতে চিলনিটো ফ্ৰী থাকিব, 3800 টকা, লগতে চিলনি ফ্ৰী থাকিব, পচন্দ হ'লে স্ক্ৰীনশ্বট লৈ ৰাখক। আৰু এইযোৰ হৈছে পিয়'ৰ টচৰ 7200, লগতে চিলনি ফ্ৰী থাকিব, 7200, লগতে চিলনিটো ফ্ৰী থাকিব, পচন্দ হ'লে স্ক্ৰীনশ্বট লৈ ৰাখিব। আজি নটিফিকেশ্যন বহুত দেৰিহে আহিছে, চৰি কিবা এটা হৈ যায় চাগে, কেতিয়াবা নেটৱৰ্কৰো প্ৰব্লেম হয় যে তেতিয়া এনেকুৱা হয়। এইযোৰ হৈছে গাড়ী দিয়া নুনি কটনৰ, ইয়াৰ দাম হৈছে আপোনাৰ 3100 টকা, লগতে চিলনি, দহি, টুপি, মেখেলা, ফলছ সকলো একেলগে পাব, ফ্ৰী পাব। আৰু যিসকলে গুৱাহাটীত কেছ অন ডেলিভাৰী ল'বলৈ বিচাৰিছে, কাইণ্ডলি 100 টকা এটা বেছি হ'ব, আপোনালোকে সেইটো কথাটো নোট ডাউন কৰি ল'ব, যেতিয়া ডেলিভাৰী বয়ে ডেলিভাৰী দিবলৈ যায় তেতিয়া 100 টকাটোলৈ বহুত বাৰ্গেইন কৰা হৈ যায়, সেইবাবে কাইণ্ডলি আপোনালোকে কেছ অন ডেলিভাৰী ল'লে 100 টকা এটা বেছি দিব লাগিব, সেইটো অকণমান নটিচ কৰি ল'ব। আৰু ডিব্ৰুগড়টো হওক, মৰাণ হওক, তিনিচুকীয়া, দুলীয়াজান, এই গোটেইকেইটা ঠাইতে আমাৰ 100 টকাকৈ বেছি দিব লাগিব কেছ অন ডেলিভাৰী ল'লে। আৰু এখন হৈছে কোনোবা অৰ্ডাৰ কৰিছিলে বোলে, এইটো আকৌ গালি খোৱা কাম আৰু, পদ্মিনী কটনৰ গেৰ ছিংগল চাদৰ, ইয়াতে ৰেডি আছে 799, ৰেডি আছে 799, দহি থুপি কৰি থোৱাই আছে 799, পচন্দ হ'লে স্ক্ৰীনশ্বট লৈ ৰাখক। আৰু 7002708933 এই নম্বৰত মেছেজ কৰিবলৈ নাপাহৰিব। আৰু এইযোৰ হৈছে পিয়'ৰ ডাই কৰা টচ 7200 টকা, লগতে চিলনিটো ফ্ৰী থাকিব, 7200 টকা, লগতে চিলনি ফ্ৰী থাকিব। আৰু আপোনালোকে যদি আমাৰ লাইভ চাই ভাল পায় কাইণ্ডলি শ্বেয়াৰ কৰিবলৈ নাপাহৰিব। আৰু এইযোৰ হৈছে খুব ধুনীয়া পিয়'ৰ টচৰ, এইযোৰ আমি দেখুৱাইছোঁ, অঁ মনালিছা,
ইয়াত বেলেগক মাত আৰু মানুহ ক'ত গ'ল নাই নেকি তই চাদৰ কেইটা পিন্ধাই থাক ইয়াত বেলেগক মাত ইয়াৰ দাম হৈছে আপোনাৰ 14,000 টকা পিয়ৰ টচৰ খুব ধুনীয়া এইযোৰ ডিজাইন কিন্তু ভাল লাগিছে ধুনীয়া আৰু পিন্ধিও ভাল পাব যিহেতু বহুত মিহিকৈ কাম কৰা হৈছে ইয়াৰ দাম হৈছে 14,000 টকা আৰু আমাৰ লাইভ চাই যদি ভাল পাইছে কাইণ্ডলি শ্বেয়াৰ কৰিবলৈ নাপাহৰিব বা যোৰহাট চিঅডি হ'বনে নাই যোৰহাট চিঅডি নাই নহয় যোৰহাটত চিঅডি কৰা নাই এইটো বহুত দিনতে কোনোবাই বুকিং এইটো গুচি গৈছে বুকিং কৰি থৈছিলে আমি থওঁতে এতিয়া মানে এড্ৰেছে হেৰাই থাকিলে কাপোৰবোৰ বহুত ধুনীয়া থেংক ইউ এইযোৰ হৈছে পদ্মিনী কটনৰ গেৰো বহুত ধুনীয়া এযোৰ ইয়াৰ দাম হৈছে আপোনাৰ 2,850 টকা কিন্তু ইয়াতে চিলনী ফ্ৰী নাপাব 2,850 টকা খুব ধুনীয়া এইযোৰ গেৰো 2,850 টকা এইটো গ্ৰুপত দি দিলে গুচিয়ে যাব 2,850 টকা পচন্দ হ'লে স্ক্ৰীনশ্বট লৈ ৰাখক আৰু 7002708933 এই নম্বৰত মেছেজ কৰিবলৈ নাপাহৰিব এইযোৰ হৈছে পিয়ৰ ননী ডাই কৰা 4,200 টকা চিলনীটো ফ্ৰী থাকিব 4,200 টকা লগতে চিলনী ফ্ৰী থাকিব স্ক্ৰীনশ্বটটো লৈ ৰাখক কাপোৰকেইযোৰ পিন্ধি দেখুৱালে বেছি ধুনীয়া হয় কিন্তু আমাৰ ইয়াতে আকৌ পিন্ধি দেখুৱালে বহুত সময় লাগিব আমি 50-60 যোৰ কাপোৰ ডেইলি দেখুৱাবলৈ টাৰ্গেট কৰোঁ সেইবাবে আমাৰ এই ইমানযোৰ কাপোৰ যদি দেখুৱা পিন্ধি দেখুৱা 50 যোৰ কাপোৰ দেখুৱাব লাগিলে আপোনাৰ 2 ঘণ্টা লাগি যাব আৰু এইযোৰ হৈছে পিয়ৰ ননী ইয়াৰ দাম হৈছে 4,200 টকা খুবেই ধুনীয়া কিন্তু দেই এইযোৰ কাপোৰ ল'ব পাৰিব যদি ল'ম বুলি চিন্তা কৰি আছে তেতিয়া 4,200 টকা লগতে চিলনীটো ফ্ৰী থাকিব আৰু এইযোৰ হৈছে পিয়ৰ ননী উইথ চিল্ক মাৰ্ক ইয়াৰ দাম হৈছে 4,200 টকা চিলনীটো ফ্ৰী থাকিব লগতে আৰু এইযোৰটো দেখা নাই আৰু এইযোৰ হৈছে জাখয়ৰ ছোৱালী মাছমৰীয়া ছোৱালী এইযোৰ কাপোৰ আমাক ডিজাইন দিছে বাৰু আমাৰ ফেচবুকৰ ভাল ৱেল ভিজাৰ বুলি ক'ব লাগিব তাই মোক এইটো ডিজাইন দিছে আৰু এইটো ডিজাইন আমি বনাইছোঁ এতিয়া বাইদেউ এনেকুৱা এযোৰ ল'বলৈ মন আছে ডাইটছৰ হেভিযোৰ ল'ব ঠিকে আছে মই পঠিয়াই দিম ইয়াৰ দাম হৈছে আপোনাৰ একদম চিম্পল তথাপিও আপোনালোকে ইয়াৰ দামটো অলপ বেছিকৈ দিব লাগিব ইয়াৰ দাম হ'ব আপোনাৰ 7,600 টকা ইয়াৰ দাম হৈছে আপোনাৰ 7,600 টকা কিন্তু নতুন ডিজাইন বাবে অলপমান কমত দিছোঁ আৰু কেইদিনমান পাছত সূতাৰ দাম বাঢ়ি আছে হয়তো দাম অলপ বেছি হ'ব খুব ধুনীয়া ইয়াতে মাজত কিন্তু উকা হ'ব দেখিছেনে পটিটো এইটো যেতিয়া চিলাই মেলি ৰেডি কৰি দিওঁ তেতিয়াহে কাপোৰযোৰ ধুনীয়া লাগিব 7,600 টকা পচন্দ হ'লে স্ক্ৰীনশ্বট লৈ ৰাখিব অঁ দে মিচিং কাপোৰ শেষ হৈ গ'ল নেকি অঁ এই এইকেইটাকো দেখা আৰু এইযোৰ হৈছে পিয়ৰ টচু খুবেই ধুনীয়া ইয়াৰ দাম হৈছে আপোনাৰ 7,300 টকা চিলভাৰ গুণাৰে কাম কৰা হৈছে ব্লাউজটো চাওঁ অ' বাইদেউ ব্লাউজ এই ডিজি বাইদেউ এইটো চাওঁ ডিজি বাইদেউ আপুনি অনিতাক ভিডিঅ' কল কৰক অনিতাই দেখাব আপোনাক ইয়াৰ দাম হৈছে মই গ্ৰুপত দিয়াই নাই বাইদেউ এইবোৰ গ্ৰুপত দিলে আকৌ কৰ জংগু পংগু কৰ কি ক'ত লগাই কি প্লাষ্টাৰ লগাই কিবা এটা বনাই থৈ দিবগৈ ইয়াৰ দাম হৈছে আপোনাৰ 7,300 টকা গ্ৰুপত সকলো এনেকুৱা নহয় কিন্তু কি হয় কিছুমান ইমানটা 6টা গ্ৰুপত আমাৰ মানে প্ৰত্যেকটো সময়ত হেৰি মনিটৰ কৰিবলৈ কেতিয়াবা অলপ থাকি যায় তেতিয়া এনেকুৱা খেলিমেলিবোৰ হয় সেইটো হিচাপত মই বহুত বাৰু বাহিৰ কৰি আছোঁ আৰু এইযোৰ হৈছে খুব ধুনীয়া ছিংগল চাদৰ 7,999 এইযোৰো অনিতাৰে দিয়া হয় অনিতাৰ দিয়া মানে গম পাব আৰু আমাৰ এড্ৰেছ হেৰাই থাকিলে বুলি ইয়াৰ দাম হৈছে আপোনাৰ 7,999 লগতে খুব ধুনীয়াকৈ এনেকৈ দহি কৰি দিয়া আছে যদি আপোনালোকে পচন্দ কৰিছে তেন্তে স্ক্ৰীনশ্বট লৈ ৰাখিব ল'ম ল'ম বাইদেউ কিন্তু কেনেকৈ ল'ম তিনিচুকীয়া জাগুণ আৰু তিনিচুকীয়া জাগুণত হ'লে মানেতো পষ্ট অফিচতে যাব লাগিব ন মোৰ ডিজাইনটো দেখি ভাল পালোঁ ৰ'ব দেই অনামিকা দাস বাইদেউ থেংক ইউ মই বনালোঁ নহয় আৰু এইযোৰো চাওক এইযোৰ 7,300 টকা অঁ 7,600 টকা এইযোৰ এইযোৰ চাব পাৰে এইটো কি বনাই দিলি এইটো মেখেলা নে কি চাদৰ নে কি হা এইকেইটা মেখেলা আৰু চিংগুল এইটো আমাৰ বিনীতা বৰুৱা বাইদেউ চাদৰ এইটো মেখেলা গুচাই দি সেইকেইটা চিংগুল মেখেলা হ'ব ৰ কিবাখন হয় এইটো কি হয় কুটি কত হয় নেকি এইযোৰ কাপোৰ মই চিন্তা কৰিব লাগিব ৰ'ব আৰু এইযোৰ হৈছে খুব ধুনীয়া পিয়ৰ ননী ডাই কৰা 4,200 টকা লগতে চিলনীটো ফ্ৰী থাকিব 4,200 টকা এইটো চিংগুলকৈ বেচিব লাগিব নেকি 4,200 টকা লগতে চিলনীটো ফ্ৰী থাকিব পচন্দ হ'লে স্ক্ৰীনশ্বট লৈ ৰাখক
আৰু এজুৰ হৈছে পিয়ৰ ননি ডাই কৰা এজুৰ খুবই ধুনিয়া 4200 টকা লগতে সিলনি ফ্রি লগতে সিলনি ফ্রি থাকিব ঐ এই বয় যে কাটিলে যে মেখলাখন এই বজনিও কি চিন্তা কৰি গিনি কাম কৰে জানো মেখলা অকমান কাটি পালে হেতু দেখাই দেছোন সাদৰকে হলো জুৰাকে দেখাই দেতু ইয়া মানুহকেটা কত গল আগো Green bati de. Aru ejur hoise khub dhuniya missing traditional checkot. 3100 taka lagote siloni free thekibo. Oi janmoni. Ki koriso? 3100 taka lagote siloni tu free thekibo missing midi traditional check buli koiju. Missing otke mo midi tu huni bhal pao kintu amar manuhe midi buli gole mane beya pai kintu midi tu he koble easy jan lagise mo. এইযোৰ হৈছে খুব ধুনীয়া যেনেকৈ অসমীয়া অসমীয়া ক'লে ভাল পায় খাৰখোৱা ক'লে বেয়া পায় সেনেকুৱা হৈ যায় কেতিয়াবা আমাৰো ইয়াৰ দাম হৈছে কিন্তু অসমত থকা মানে সকলোৱে খাৰখোৱাই হয় এইযোৰ হৈছে খুব ধুনীয়া পিয়ৰ টচৰে হয় 14000 টকা ইয়াৰ মানে বেলেগ বেলেগ কালাৰ অপশ্যন আছে সেইকাৰণে আপোনালোকক অপশ্যনটো দেখুওৱা হৈছে আৰু এইযোৰ চাওক খুব ধুনীয়া 3800 পচন্দ হ'লে স্ক্ৰীনশ্বট লৈ ৰাখক 3800 খুবই ধুনীয়া এইযোৰ কাপোৰ পছন্দ স্ক্ৰীনশ্বট লৈ ৰাখক আৰু 7002708933 এই নাম্বাৰত মেছেজ কৰিলে আমাক যোগাযোগ কৰিব পাৰিব খুবেই ধুনীয়া এইযোৰ কাপোৰ নুনি কটন চেল্ফ বৰ্ডাৰ ৰেডি টু ৱেৰে আছে মেখেলাখন চিলাব লাগিব খালি আৰু এখন চাওক গেৰ' ছিংগল চাদৰ ইয়াতো দহি বাতি থোৱাই আছে ইয়াৰ দাম হৈছে আপোনাৰ 799 গেৰ' ছিংগল চাদৰ এনেকৈ দহি বাতি থোৱাই আছে 799 পছন্দ হ'লে স্ক্ৰীনশ্বট লৈ ৰাখক আৰু 7002708933 এই নাম্বাৰত মেছেজ কৰিবলৈ নাপাহৰিব আৰু এইযোৰ হৈছে খুব ধুনীয়া ইয়াৰ দাম হৈছে আপোনাৰ গেৰ' ডিজাইনৰ ইয়াৰ দাম হ'ব আপোনাৰ 3200 টকা লগতে চিলনি দহি সকলো ফ্ৰী পাব ইয়াৰ দাম হৈছে 3200 টকা লগতে চিলনি দহি সকলো ফ্ৰী পাব মেখেলাৰ ফলছো লগাই দিয়া হ'ব আৰু এইযোৰো হৈছে ননি কটন ইয়াৰ দাম কিন্তু অলপ বেছি হ'ব 4500 টকা লগতে চিলনি ফ্ৰী থাকিব 4500 টকা আৰু এইযোৰ হৈছে মুগা কালাৰত নুনি কটনৰ গেৰ' ছাইড বৰ্ডাৰ লগতে গাঁঠি লৈ যোৱা হৈছে ইয়াৰ দাম হৈছে 3900 টকা 3900 টকা 3900 টকা এইযোৰো খুব ধুনীয়া কাপোৰ লগতে চিলনিটো ফ্ৰী থাকিব পচন্দ হ'লে স্ক্ৰীনশ্বট লৈ ৰাখক আৰু এইযোৰ হৈছে খুব ধুনীয়া ইয়াৰ দাম হৈছে 4500 টকা লগতে চিলনি ফ্ৰী পাব মিচিং অৰিজিনেল টাইটেলটো মিৰিটো হয় থেংক ইউ হয় হয় ইয়াৰ দাম হৈছে 4500 টকা লগতে চিলনিটো ফ্ৰী থাকিব পচন্দ হ'লে স্ক্ৰীনশ্বট লৈ ৰাখক আৰু এইযোৰ হৈছে পিয়ৰ ডাই কৰা ননি ইয়াৰ দাম হৈছে 4200 টকা চিলনি ফ্ৰী 4200 টকা লগতে চিলনিটো ফ্ৰী থাকিব আৰু এইযোৰ হৈছে পিয়ৰ ননি 4200 টকা লগতে চিলনি ফ্ৰী থাকিব পচন্দ হ'লে স্ক্ৰীনশ্বট লৈ ৰাখক 4200 টকা লগতে চিলনিটো ফ্ৰী থাকিব আহি গ'লোঁ দেৰি হ'ল একো নহয় অলপ দেৰি হ'লেও আপোনালোকে ৰেকৰ্ডিংটো চাবগৈ পাৰিব আৰু এইযোৰ হৈছে ননি কটন ইয়াৰ দাম হৈছে আপোনাৰ 2300 টকা লগতে চিলনি ফ্ৰী থাকিব 2300 টকা লগতে চিলনি ফ্ৰী থাকিব পচন্দ হ'লে স্ক্ৰীনশ্বট লৈ ৰাখক আৰু এইযোৰ হৈছে আমাৰ কি বুলি কয় এইটো মিৰি ট্ৰেডিশ্যনেল চেকত ইয়াৰ দাম হৈছে আপোনাৰ 3100 টকা লগতে চিলনি ফ্ৰী থাকিব 3100 টকা লগতে চিলনি ফ্ৰী থাকিব পচন্দ হ'লে স্ক্ৰীনশ্বট লৈ ৰাখক আৰু এইযোৰ হৈছে আপোনাৰ 3100 টকা মিৰি ট্ৰেডিশ্যনেল চেক 3100 টকা লগতে চিলনি ফ্ৰী থাকিব পচন্দ হ'লে স্ক্ৰীনশ্বট লৈ ৰাখিবলৈ নাপাহৰিব আৰু এইযোৰ হৈছে পিয়ৰ টচৰ ইয়াৰ দাম হৈছে 8300 টকা বাইদেউ ব্লেক চেকত পাম নেকি ব্লেক চেকত বনাবলৈ দিছোঁ আপোনাৰ কাপোৰবোৰ বৰ ধুনীয়া থেংক ইউ ইয়াৰ দাম হৈছে 8300 টকা দে মেখেলাখন দে সেইটো এই কিনাৰটো দেখালোঁ উঠাই দিয়া 8300 টকা জাকৈ ডিজাইনততো 50-50 বনাবচোন বনাম বাইদেউ আৰু এইযোৰ হৈছে পদ্মিনী এইযোৰ আপোনালোকে এজ এ লাইফৰ বিশেষ অফাৰতে পাব মাত্ৰ 2600 টকাত পাব এইযোৰ কাপোৰ 2600 টকাত পাব পচন্দ হ'লে স্ক্ৰীনশ্বট লৈ ৰাখক
26 টকাত পাবো ইকেটা নেক্সট পিছবেলা দেখাম 26 টকাত পাবো আৰু এজুৰ হৈছে কটন ননি ইয়া দাম হৈছে 23 টকা লগতে সিলনি টু ফ্রি থাকিব 23 টকা লগতে সিলনি ফ্রি থাকিব পছনাল স্ক্রিনশট লৈ ৰাখো দীপা দাস বাইদেউ গুড মৰ্নিং আৰু এজুৰ হৈছে লাইট বেবি পিংক কালৰ এজু কাপোৰ ধুনিয়া কিন্তু কটন ননি 23 টকা লগতে সিলনি ফ্রি পাব মেখেলা দহি থুপি সকলো একেলগে ফ্রি পাব 23 টকা আৰু এজুৰ হৈছে কটন ননি ইয়াৰ দাম হৈছে 23 টকা লগতে সিলনিটো ফ্রি থাকিব পিংকজুৰ মৰম লগা হয় বহুত মৰম লগা কাপোৰটো ইয়াৰ দাম হৈছে 23 টকা লগতে সিলনি ফ্রি থাকিব আৰু ধৰক আপোনাৰ বেছি দিন নালাগে আৰু 4-5 দিন মান লাগিব আপোনালোকে মণিপুৰী বেডশ্বিটো ল'ব পাৰিব যিটো আমি ইয়াত ব্যৱহাৰ কৰি আছোঁ আৰু বহুতে লৈছে যিসকলে লৈছে ভাল পাইছে গিফ্টৰ কাৰণেও লৈছে নিজৰ ঘৰৰ ইউজৰ কাৰণেও লৈছে আৰু একদম ৱাশ্বেবল সেইবাবে একো অসুবিধা নহয় এইযোৰ হৈছে পিয়ৰ টছৰ 7600 টকা আৰু এইযোৰ হৈছে খুব ধুনীয়া কটন ননি ইয়াৰ দাম হৈছে আপোনাৰ 23 টকা লগতে সিলনি ফ্রি জাকৈ ডিজাইনটো অলপ অকল ব্লেকত লাগে মোক আছে ন অকল ব্লেকত ইয়াৰ দাম হৈছে 23 টকা লগতে সিলনিটো ফ্রি থাকিব হৈ গ'ল ন আৰু এতিয়া আৰু নাই আৰু দেখুৱাবলৈ গেৰা চাদৰ আছিলে কিন্তু আপোনালোকে যদি গেৰা চাদৰ লওঁ বুলি ভাবিছে তেন্তে ভিডিঅ' কল কৰিব 7086637614 এই নাম্বাৰত ভিডিঅ' কল কৰি আপোনালোকে চাব পাৰিব আৰু আমাৰ কেছ অন ডেলিভাৰী গুৱাহাটী ডিব্ৰুগড় দুলীয়াজান তিনিচুকীয়া আৰু মৰাণ এইবোৰ ঠাইত আমাৰ কেছ অন ডেলিভাৰী এভেইলেবল হৈ গৈছে কিন্তু তাৰ বাবে আপোনালোকে 100 টকা এটা এক্সট্ৰাকৈ দিব লাগিব আৰু যদি আপোনালোকে নিজৰ 100 টকা এটা বচাব বিচাৰে তেন্তে আপোনালোকে অনলাইন পে'মেণ্ট কৰিব লাগিব কেছ অন ডেলিভাৰী দিয়াৰ পাছত সেই 100 টকাৰ কাৰণে আকৌ আমাৰ ডেলিভাৰী বয়ৰ লগত বাৰ্গেইন কৰি থাকে আমাক চিটাৰ কিবা কিবি সেনেকৈ কৈ থাকে কিন্তু লাইফতো মই বাৰে বাৰে কৈ থাকোঁ যে কেছ অন ডেলিভাৰী ল'লে আপোনালোকে 100 টকা এটা বেছি দিব লাগিব আজি আবেলি আকৌ আহিম 3:30 বজাত আপোনালোকক আকৌ তেতিয়া লগ পাবলৈ চেষ্টা কৰিম এতিয়ালৈ ৰাখোঁ বাই সকলোৱে ভালে থাকক